জয় ভোলেনাথ। নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক শিৱৰ দ্বাদশ জ্যোতিৰ্লিংগৰ ভিতৰত চতুৰ্থতম জ্যোতিৰ্লিংগ ওমকাৰেশ্বৰ মন্দিৰ দৰ্শন কৰিবলৈ লৈ যাব ওলাইছো। বন্ধুসকল, এই জ্যোতিৰ্লিংগটো ভাৰতবৰ্ষৰ মধ্যপ্ৰদেশ ৰাজ্যৰ খাণ্ডুৱাৰ মান্ধাতা নামে ঠাইত অৱস্থিত। এই প্ৰসিদ্ধ মন্দিৰটো নৰ্মদা আৰু কাবেৰী নদীৰ সংগমত অৱস্থিত। বন্ধুসকল, যি ঠাইত এই ওমকাৰেশ্বৰ জ্যোতিৰ্লিংগ অৱস্থিত, সেই ঠাইৰ ভৌগোলিক সীমাই নৰ্মদা নদী আৰু কাবেৰী নদীৰ লগ লাগি ওম আকাৰটো ধাৰণ কৰিছে, যাৰ বাবেই এই মন্দিৰৰ নাম ওমকাৰেশ্বৰ পৰিছে বুলি কোৱা যায়। বন্ধুসকল, প্ৰাপ্ত তথ্য মতে এই ওমকাৰেশ্বৰ মন্দিৰৰ আশে পাশে সৰু বৰ মিলাই মুঠতে 68টা তীৰ্থস্থান আছে বুলি জনা যায়। লোকবিশ্বাস আৰু শাস্ত্ৰ মতে এই ঠাইত 33 কোটি দেৱ দেৱতায়ো বাস কৰে বুলি জনা যায়। মান্যতাই হওক বা ৰহস্যময় কথা বুলিয়েই হওক, সদাশিৱই তিনিও লোক ভ্ৰমণ কৰি আহি এই তীৰ্থতেই সদায় ৰাতি বিশ্ৰাম লয় বা টোপনি মাৰে বুলি উল্লেখ আছে। বন্ধুসকল, শিৱৰাত্ৰিৰ দিনা এই মন্দিৰত শিৱ ভক্তসকলৰ দ্বাৰা ভব্য অনুষ্ঠানৰ আয়োজন কৰা হয়। মান্যতা অনুসৰি ওমকাৰেশ্বৰ শিৱলিংগ দৰ্শন কৰাৰ পিছত ইয়াৰ ওচৰতে থকা মমলেশ্বৰ মন্দিৰ দৰ্শন কৰি পূজা কৰিলেহে মন্দিৰ দৰ্শনৰ সুফল পোৱা যায় বুলি জনা যায়। বন্ধুসকল, ওমকাৰেশ্বৰ মন্দিৰৰ লগত জড়িত এটা পৌৰাণিক কাহিনী আছে। এই ভূখণ্ডত এসময়ত ৰজা মান্ধাতাই ৰাজত্ব কৰিছিল। এই ৰজাৰ কঠোৰ তপস্যাত সদাশিৱ সন্তুষ্ট হৈ তেওঁক দুটা বৰদান খুজিবলৈ কৈছিল, আৰু ৰজা মান্ধাতাই প্ৰথম বৰৰূপে শিৱক এই স্থানত সদা সৰ্বকালৰ বাবে বিৰাজমান হ'বলৈ আৰু দ্বিতীয় বৰৰূপে ৰজাৰ নামো শিৱৰ লগত জড়িত কৰাৰ বাবে ইচ্ছা প্ৰকাশ কৰিছিল। ভগৱান ভোলানাথেও তথাস্তু বুলি কৈ ৰজা মান্ধাতাৰ ইচ্ছা পূৰণ কৰিলে, আৰু ঠিক তেতিয়াৰ পৰাই এই ঠাইত শিৱ সৰ্বদা বিৰাজমান হ'ল বুলি জনা যায়, আৰু ঠাইখিনিৰো নাম ৰজাৰ নাম অনুসৰি মান্ধাতা হ'ল। মন্দিৰৰ গাতে লাগি সুন্দৰ প্ৰসাদলৈ আছে। তাত আপুনি প্ৰসাদ খোৱাৰ লগতে ৰাতিপুৱাৰ ব্ৰেকফাষ্ট, দিনৰ লাঞ্চ আৰু ৰাতিৰ আহাৰো গ্ৰহণ কৰিব পাৰিব। ইয়ালৈ আহিলে বন্ধুসকল থকা আৰু খোৱাৰ কাৰণে কোনো অসুবিধা নাপাব, কিয়নো অগণন ধৰমশালা, লজ, হোটেল ইত্যাদি আছে। ধৰমশালাত 1খন বিচনাৰ ভাড়া 50 টকাৰ পৰা 60 টকা, আৰু লগতে নিজৰ মূল্যৱান বস্তু ৰখাৰ কাৰণে লকাৰ আদিও আছে। আৰু যদি হোটেল লয় তেনেহ'লে 300 টকাৰ পৰা 750-800 টকাত ডবল বেড, গোটেই 1টা ফেমিলি থকাৰ কাৰণে ডাঙৰ আহল বহল ৰুম পোৱা যায়। বন্ধুসকল, তেন্তে ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি মোক জনাব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ চাবলৈ হ'লে মোৰ চেনেলটোক ছাবস্ক্ৰাইব আৰু মোৰ ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কৰিব নাপাৰিব। বন্ধুসকল,